নাই লোৱা হৈ যাব হৈ যাব। অ' ভাই কি পুল আছিলে এইটো। কি ধুনীয়াকে চফা হৈ গ'ল, ক্লিন নেকি? So guys, মই আছোঁ সেই এতিয়া ডিব্ৰুগড়। তো ডিব্ৰুগড় মানে বৰাইমঠত আছোঁ, চাই লওক। তো এতিয়া ইমান এটা দোকানতে আছোঁ, মানে কি হ'ল মোৰ বাইকখন দেখিলে আপোনালোকে আগৰ ভিডিঅ'খিনিত কিমান ৰাইড কৰি আছিলোঁ। তো এবাৰ মানে ছাৰ্ভিচ দিয়া হোৱা নাছিলে, তো সেইটো কাৰণে আহি গ'লোঁ ছাৰ্ভিচ দিবলৈ বাইকখন। এতিয়া অৱস্থা চাওক, মানে হ'ল বাইক ছাৰ্ভিচ কৰিছোঁ। এইটো নহয় যে অকল মোবিল চবিল চেঞ্জ, মানে যিমান যি প্ৰব্লেম যদি কিবা আছে কিবা নাই চব চাই লৈছোঁ, তাৰপিছত ঠিক কৰাম। তাৰপিছত মোৰ এয়াৰ ফিল্টাৰটো চাব আপোনালোকে, এয়াৰ ফিল্টাৰৰ অৱস্থা চাওক। গোটেই এয়াৰ ফিল্টাৰ মোৰ মানে লেতেৰা, উশাহ কেনেকৈ লৈছিলে মানে বাইকখন মোৰ মেঘালয় ৰাইডতো এনেকৈ গ'ল, কেনেকৈ উশাহ ল'লে আৰু বাইকখনে। চ' এতিয়া এইটো এটা চেঞ্জ হ'ব। চ' এইটো কি বুলি কয়, এয়াৰ ফিল্টাৰো চেঞ্জ কৰিম। তাৰপিছত আপোনাৰ আকৌ এইফালে এক্সেল কেবল এইডালো চেঞ্জ কৰিম, কাৰণ মোৰ এইটো কি হৈছে জানো বহুত মানে ৰাফ লাগে ন। তো এইটোও চেঞ্জ কৰিম, চাওঁ আৰু কি হ'ব। এতিয়া থ্ৰটেল বডি ক্লিন কৰি আছে, তো আপোনালোকক দেখাম অকণমান দেৰি পাছত। তো লগৰ আহিব, সি মানে ডিউক 390 কিনিলে নতুনখন। তো বাইকখন চলাই চোৱা নাই মই আজিলৈকে, তো চলায়ো চাম কেনেকুৱা হয় বাইকখন, তো আপোনালোককো দেখাম। চ' গাইজ এতিয়া বোলে চাওক থ্ৰটেল বডিটো কি ধুনীয়াকৈ চফা হৈ গ'ল, ক্লিন। কিমান মানে আগতে কেনেকুৱা ক'লা হৈ আছিলে, এতিয়া চাওক কি ধুনীয়া লাগিছে এতিয়া দেখিবলৈ, নতুন নিচিনা লাগিছে আৰু। তো পূৰা ঠাণ্ডাও হৈ আছে। ব'লক এতিয়া এইটো থৈ দিওঁ, আৰু বাকী কামখিনি হৈ থাকক, আপোনালোকক দেখাম লাহেকৈ। তো এয়া লগৰজন আহি গ'ল, অৰিন্দম। ধুনীয়া লাগিছে, মানুহ শ্বুট কৰিছে। এইফালে আছে। হা ভালে কেনেকুৱা? চ' গাইজ এখেতৰ কথাই কৈছিলোঁ, আমাৰ লগৰজন নতুন বাইক কিনিলে, বঢ়িয়া পাৰ্টি দিব এতিয়া। বোলে এইফালে আছে। এইটো আহি গ'ল ৰাজ, এইটো আহি গ'ল বিকাশ, এইটো আহি গ'ল হিমাংশু। অ' বিকাশ এইফালে হ'ল বিশাল, চৰি বিকাশ চেত্ৰী বনাই দিছোঁ ইয়াক। তো এইখনে 390 আপোনালোকক দেখাম বাৰু অকণমান পাছত। তাৰপিছত এইখন মোৰ বাইকখন চাওক। অঁ এইখন নতুনকৈ লৈছে ন। তো ব'লক আৰু ৰাজৰ ডিব্ৰুগড়তে আছিলে, মাটি পঠিয়ালোঁ ইয়াত। ভাল ন নিউট্ৰেলে হৈ আছে। তো এতিয়া নতুন 390খন টেষ্ট কৰোঁগৈ, ব'লক। হা কৰি দিয়া, মই একো নাজানো মানে। চ' গাইজ এইবোৰ মোডছত কি হয় মানে মই অলপো নাজানো মোডছবোৰ। ব'লক মই মানে এতিয়া ডিলাৰ যাওঁ, তো ডিলাৰত বস্তু এটা আনিবগৈ লাগে, তো সেইটো লৈ আহোঁগৈ। আৰু মানে বাইকখন কৈছোঁ ন গাইজ, কি ধুনীয়া লাগিছে, মজা লাগিছে দেই বাইকখন। আগফালৰ পৰা এই ককপিট ভিউটো মানে বহুত ধুনীয়া হৈছে, আৰু পিক আপটো বৰ মজা। অ' ভাই কি পুল আছিলে এইটো, কচম বে। তো গাইজ পিক আপটো চাব দেই, এতিয়া কেনেকৈ টানিব চাব দেই। কি মজা, মানে যোনটো পুল আছে ন বহুত হেভি, মানে এগ্ৰেছিভ পুল, যিটো লেতেৰাকৈ টানি লৈ যায় ন। মজা। অকল গাইজ ইয়াত অকল এটাই ডিফাৰেঞ্চ আছে, মানে কি বুলি কয় আপোনাৰ হেণ্ডেলত মানে আগৰখনতকৈ অলপমান ভাইব্ৰেশ্যনটো বেছি আছে। আগতে ইমান ভাইব্ৰেশ্যন নাছিলে, এতিয়া অলপ মানে ভাইব্ৰেশ্যনটো অলপ বেছি আছে আগতকৈ। একো নাই, কিন্তু তথাপিও পাৱাৰটো মজা আহিছে, আৰু আপোনালোকক এতিয়া RPM চাউণ্ড এটা শুনাম বুলি ভাবিছোঁ, ৰ'ব। RPMটো মাজে জানো কি আছে, মাজে সেই RPMৰ চাউণ্ডটো যোনটো না সেই চাউণ্ডটো মানে মাজতে আহে মাজতে নাহে। তো সেইটো কথা নাজানো বাৰু কেলৈ হৈছে। ব'লক পালোঁহে আৰু ইয়াত ডিলাৰটো, ব'লক আৰু ধুনীয়াকৈ যাওঁ। আৰু উইণ্ডশ্বিল্ড এখন মানুহ মানে মোৰ ডাঙৰ উইণ্ডশ্বিল্ডখন লাগি থাকেতো, তো ভাবিছোঁ যে সৰু উইণ্ডশ্বিল্ডখন লগাওঁ বুলি। চ' গাইজ এইখনহে উইণ্ডশ্বিল্ডখন চাওক। তো এতিয়া মোৰ মানে
কি বুলি কয় কিবা বেগ চেগ আনিবলৈ পাহৰি থাকিলোঁ এতিয়া ধুনীয়াকৈ চোলাটোৰ ভিতৰতে ভৰাওঁ একদম ধুনীয়াকৈ খাপ খাই আছে উইণ্ডশ্বিল্ডখন তো ব'লক যাওঁ আৰু এতিয়া এই ভাই ইফালে যাওঁ সিফালে যায় কোনফালে গৈছে তো গাইজ এতিয়া আৰু এটা ভাল কথা মানে এতিয়া মংগলবাৰে আহিব নতুন NS200খন তো আপোনালোকে গম পাইছে চাগে নতুন NSৰ নতুন মডেল এখন আহিব তো সেইখনৰ ওপৰতে মই ভিডিঅ' এটা বনাম আৰু এখন বাইক আহিব N160 নতুন মডেল এখন আহিব তো সেইখনকে ভিডিঅ' বনাবলৈ আপোনাক কথা পাতি আহিলোঁ মই মেনেজাৰজনৰ লগত তো ঠিকে আছে তো এটা ডিটেইল ভিডিঅ' বনাম মই আপোনাৰ নতুন NS200 আৰু N160খনৰ ওপৰত তো আপোনালোকক দেখাম তো চাই থাকিব আপোনালোকে ব্লগছবোৰ মেবি মই এই ভিডিঅ'টো আপলোড কৰাৰ পাছত নেক্সট এইটোৱে আপলোড কৰিম তো চাই থাকিব আপোনালোকে বহুত বছৰৰ পৰা NSখন মানে চেঞ্জ কৰাই নাছিলে অকল গ্ৰাফিক্স আৰু USD চেঞ্জ কৰিছিলে তো এতিয়া চাম নতুন হেডলাইট নতুন ডিজিটেল মিটাৰ চাওঁ কি হ'ব নহয় দেখা যাব অলপ আৰু এতিয়া উইণ্ডশ্বিল্ডখন ল'লোঁ লগাওঁ আৰু এইখন লগত ভিডিঅ' এটা বনাই আহিমগৈ বুলি ভাবিছোঁ বৰক সেইখনে চব ট্ৰাই কৰি আহিমগৈ আৰু বহুত দিন মানে ডাঙৰ দীঘল উইণ্ডশ্বিল্ডখন লগাই পিনে ৰাইড কৰিছিলোঁ তো এতিয়া কেইদিনমানৰ কাৰণে চাওঁ সৰু উইণ্ডশ্বিল্ডখন লগাই পিনে বহুতে কৈছিলে যে উইণ্ডশ্বিল্ডখন খুলি দিয়ক বুলি তো চাওঁ চ' এইকেইটা ইয়াত চব ৰখি আছে উইণ্ডশ্বিল্ড এখন 340 কিবা ল'লে চ' গাইজ মই বাইকখন লেংটা বাইকখন চাওক আপোনালোকে এইটো মানে অকল কেতিয়াবাই চাব পায় বাইকখন লেংটা হৈ থকাকৈ আজি চাইছে আৰু এইফালে সৰু উইণ্ডশ্বিল্ডখন লগাই দিলোঁ আৰু ডাঙৰ উইণ্ডশ্বিল্ডখন ক'ত গ'ল ক'ৰবাত আছে আৰু নাজানো অঁ সেইফালে ডাঙৰ উইণ্ডশ্বিল্ডখন আছে চাওক ত' এতিয়া কেইদিনমান এনেকৈ লগাম বহুতে কৈ থাকে ইনষ্টাগ্ৰামতো বহুতে মেছেজ দিয়ে যে মানে উইণ্ডশ্বিল্ডখন সৰু উইণ্ডশ্বিল্ডখন লগাই দিয়া আৰু এইবোৰ চব খুলি দিয়া ভাল লাগিব পূৰা নেকেট কৰি দিবলৈ কয় তো আজি কৰি দিলোঁ আৰু না এইকেইটা মোক লাগে দৰকাৰ হয় হে ইঞ্জিন খুলি দিলোঁ কি তোৰখনত লগাবি নেকি আমাৰত লগাবি নেকি চব লাগে বাইকখন হয় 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 এই মজা বেছ ফুটিছে So guys, মোৰ বাইকখনৰ এতিয়া সৰু উইণ্ডশ্বিল্ড লাগি গ'ল টাং চেং লাগি গ'ল কোড 6 ন বাজাজ প্লাছ KTM মই কোড কৰি দিওঁ নেকি এই নকৰিবা তুমি নুব হৈ আছে এতিয়া কোড 6 খাটা ফুটিব মানে জুই ওলাব এতিয়া বাইকখনৰ মানে একদম ফেটা জুই ওলাব এইফালে এতিয়া কোড 6 কৰা মেচিনটো দেখিছা ন প্ৰথম বেটাৰীটো চেক কৰি ল'ব লাগে এইটো কৰা অঁ তো এইজন হ'ল ইমৰান দা চাওক আহিব আপোনালোকে তো যদি আপোনাৰ বাজাজ হয় KTM হয় ধুনীয়াকৈ ইয়াত আহিব আৰু স্পেচিয়েলি ডমিনাৰটো পাৰফেক্ট কৰিব পাৰে তো সেইকাৰণে ইয়াতে আহি গ'লোঁ কোনফালে আছে অঁ এইটো আই ৰাইডাৰ ইমৰান দ্য ৰাইডাৰ চ' গাইজ লোকেশ্যনটো দেখাই দিছোঁ আপোনালোকক চাওক তো এইটো হ'ল মেইন বৰাইগিমত চাৰিআলি তো এইফালে সোমাই আহিব তো এইখন হ'ল দোকানখন চাই ল'ব আপোনালোকে আৰু আমাৰ অৰিন্দম দাই নতুনকৈ চেনেল এটা খুলিছে তো আপোনাৰ ডেছক্ৰিপশ্যনত দি দিম নামটো তো চেক কৰিব আপোনালোকে তো ধুনীয়াকৈ খুলিছে আৰু ফাৰ্ষ্ট ষ্টাৰ্টিং ন তো নতুন বাইকখনো ল'লে তো এইখনো আপোনালোকে দেখিলে ভিডিঅ' তো এতিয়া আমি লাহেকৈ মোৰ বাইকখন কমপ্লিট হওক তাৰপিছত ধুনীয়াকৈ যাম ৰিল চিল বনাম আৰু ইনষ্টাগ্ৰামত দিম আপোনালোকক তো চেক কৰিব ইনষ্টাগ্ৰামটো ডেছক্ৰিপশ্যনত দি থৈছোঁ চ' গাইজ এতিয়া কি বুলি কয় এইখন দেখিছে কণ্টিনেণ্টেল GD এখন হ'ল BS4 তো এইখন হ'ল সেইফালে লগৰ এজন আছে তো সেই বাইক চলাই থকা সেইজনে হয় মানে বাইকখন তো বিশালে মানে ল'ম বুলি ভাবি আছে তো সেইটো কাৰণে আমি দুইটাই অলপ টেষ্ট ড্ৰাইভ লওঁ বুলি আহি গৈছোঁ কমেণ্ট কৰি জনাব লাগিছে মানে য়েছ এতিয়া বিশালে টেষ্ট ড্ৰাইভ ল'লে এতিয়া ময়ো অলপ টেষ্ট ড্ৰাইভ এটা লওঁ লেটছ গ' নিউট্ৰেলে দেখা থাকে যে অঁ বে ক্লাটছটো বাৰু অলপ ঠিকেই লাগিছে অঁ ব্ৰেকটো সঁচাকৈ বে সেইটোৱেতো বহুত স্মুথ হৈছে কিন্তু মানে কি হ'ল এতিয়া বিশাল পৰুম নিচিনা হৈ গৈছে কাৰণ পিছফালে চিটটো মানে ইমানো সেইটো নহয় কি বুলি কয় পিছফালে টানে ন পুলটো সেই পুলটো মানে সেই পিছফালে কৰিছেগৈ
আৰু অলপ দেৰি পাছত মানে মই নিজৰ এইটো টেষ্ট কৰিম, কি বুলি কয় একজষ্ট ট্ৰাই কৰিম, তো সেইটো আপোনাক দেখাম। কিন্তু এতিয়া ডিলাৰ সোমাও বুলি কৈছে, কি সোমাও নেকি? ভৰাই দে কেলে? একেবাৰে ছাৰ্ভিচিঙত ভৰাই দে। ৰ'বা কি হ'ল? তো ই বোলে কিনাৰ আগতে চব চেক কৰাই ল'ব যে কি কি প্ৰব্লেম আছে, কি কি প্ৰব্লেম নাই। কোনটোৱে ভৰাওঁ সুধিলোঁ, ইয়াতে থৈ দিওঁ নেকি? চ' গাই চাই লওক, এনেকৈ কণ্ডিশ্যনটোতো ভালেই লাগিছে। আৰু তাকো BS4 আৰু পাৱাৰটো বহুত মজা আছে, মানে পুলটো বহুত মজা টানিছে। আৰু এতিয়া সিমনে এবাৰ টেষ্ট ল'ম বুলি কৈছিলি ন, টেষ্ট কৰি দিবি তয়ো। এতিয়া চলাই পিনে লৈ যাব ওচৰতে আছে দোকানখন, তাতো মই নিজৰ একজষ্ট ট্ৰাই কৰিমগৈ। ব'লক ইয়াত চাওঁ এতিয়া কিমান দেৰি লাগে, কি কৰিব লাগে। চ' গাইজ এতিয়া আমাৰ চব ৰেডি হৈ গ'ল, মানে কি বুলি কয় মোৰ বাইকখনো ঠিক কৰি দিলোঁ, তাৰপিছত মোৰ একজষ্টো ঠিক কৰি দিলোঁ। একজষ্ট 1 মিনিট। চ' মোৰ একজষ্টো নতুন এটা ল'লোঁ, তো সেইটোৱে দেখিব পাইছে। কিন্তু এতিয়া নাযাওঁ, কাৰণ এইফালে অৰিণমে ধুনীয়াকৈ অকণমান ভিডিঅ'গ্ৰাফি কৰি আছে, 2x কৰিছে, দামী মানুহ 14 Pro লৈ আছে। চ' গাইজ এতিয়া কি বুলি কয় মোৰ ষ্ট'ৰেজ খতম হৈ গৈছিলে, তো সেইটো কাৰণে আকৌ লগৰটোৰ ফোনৰ পৰা কৰি আছোঁ। চ' এইটোৱে হ'ল একজষ্টডাল চাওক। আৰু এইডালো কিবা এটা কৰিব লাগিব, বহুত মাথাটো বেয়া হয়, কাৰণ এইডাল একো কামৰ নাই, এনেই লগাই পালোঁ, কৰি পালোঁ কামটো। তো হ'ব দিয়ক। চ' আজিৰ কাৰণে ইমানে। চ' বিশালো আহি আছে, তো এইখন হ'ল মোৰ বাইকখন, এইখন হ'ল আপোনালোকে দেখিছে অৰিণমৰ বাইক। হাতখন কলা হৈ থাকিলে, একো নাই বাদ দিয়ক। চ' যদি ভিডিঅ'টো চাই ভাল লাগিলে তো প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। তয়ো কৈ দে কিবা এটা। বাই বাই।